guys. Azi moi agar pora jam goja para dekhon don box school ase te jamine puri bole ami logor kichun man mor sokha ase logot aru ejon nam chhe chhe ejon nam chhe raji ami kota keta puri bole jam ne ne thai hon cha amaru mane kono dino joa nai aji first time moi jam tate mor ejon logor goisile agote din ঋষিকে কইছি কইছিলে কিন্তু এই আজি আমাক লৈ যাব মানে কইছে যে তাতে ধুনিয়া মানে স্কুল আছে এখন তাতে আমি এইখন যাম আৰু লগতে এটা সাস আছে এই সাসটো যাম তো চাই থাকো আপোনালোকে ভিডিওটো ব্লগ বনাব না আজি ফার্স্ট টাইম ব্লগ এটা বনাইছো মানে হৰুকে হলো মই এই মোৰ এইটো ইউটিউব চেনেল আছে তাতে মই এই ব্লগ বুলি নহয় মোৰ যি এডিটিং যি ব্লগ মানে গান কবিতা কভাৰ ডান্স ইমান কি কি কৰো টপ আপলোড কৰো ইয়াত তো সাই থাক কৰে গৈ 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 হড আমি কজা পৰা এটো সার্চ টন বক্স বালো মই টন বক্স নি পিনে সাইডত আছে সাইডত আৰু পিছত ইপিনে মই এটো ৰাইট মানে বুলি কি কয় এইটো এই যে চাৰ্চটো আছে চাৰ্চটো এইটো চাৰ্চ হয় টনবক্সৰ বহুত মানে ধুনীয়া ঠাই আৰু মানে একদম চাৰিওপিনে মানে চাফচিকুণ একদম ধুনীয়া লাগে মানে গৈ মই ফাৰ্ষ্ট টাইম গৈছিলোঁ তো ভাল লাগি গ'ল গৈ কিনে আপোনালোকেও কেতিয়াবা যাব চাব উপভোগ কৰিব মানে প্ৰকৃতিৰ মাজত এটা সেউজীয়া পৰিৱেশৰ মাজত তো বহুত বহুত বেছি ভাল পাব আপোনালোকেও তো চাই থাকক কেনেকৈ চলো নিচা মোৰ চফা তাতে আৰু লগত এইটো ৰাজীৱ দুটাই মানে এনজয় কৰি আছে আৰু একদম পূৰা লাগি গৈছে দুটাই গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি সৌজয় আই অসম।